অসমৰ ৰেশম শিল্পৰ নতুন গতি, সোণালী ৰেশম উদ্যান আৰু বাণিজ্যিক কেন্দ্ৰ মুকলি। অতীতৰ পৰা ৰেশম শিল্পত চহকী ৰাজ্য অসম। অসমৰ ৰেশম শিল্পৰ উৎপাদিত বস্ত্ৰই দেশে বিদেশে সমাদৰ লাভ কৰি আহিছে। হস্ততাঁত বস্ত্ৰ আৰু ৰেশম বিভাগৰ উদ্যোগত ৰেশম শিল্পত নতুনত্ব অনাৰ চেষ্টা কৰা হৈছে। খানাপাৰৰ ৰেশম পামত স্থাপন কৰা হৈছে সোণালী ৰেশম উদ্যান আৰু বাণিজ্যিক কেন্দ্ৰ। এই বাণিজ্যিক কেন্দ্ৰত সহজলভ্য হ'ব ৰেশম পলুৰ সঁচ, ৰেশম উৎপাদিত সামগ্ৰী, থলুৱা শিপিনীয়ে বোৱা বস্ত্ৰৰ বিক্ৰীৰ ব্যৱস্থা। এই কেন্দ্ৰটো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাজ্যৰ ৰেশম শিল্পৰ বিকাশত চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে বুলি ভাষণত কয়। ঐতিহ্যমণ্ডিত এই ৰেশম উদ্যোগটোৰ বিষয়ে জানিবলৈ আজি স্থাপন কৰা সংগ্ৰহালয় আৰু বাণিজ্যিক কেন্দ্ৰটো এক যথেষ্ট সফল এটা প্ৰচেষ্টা হ'ব বুলি মই আশা কৰোঁ। এই বাণিজ্যিক কেন্দ্ৰত ৰেশম পলুৰ সঁচ, ৰেশম উৎপাদিত সামগ্ৰী আমি সহজলভ্য কৰিব পাৰিম আৰু ৰেশমেৰে বোৱা বস্ত্ৰসমূহ আমি উচিত মূল্যত বিক্ৰীও কৰিব পাৰিম। গামোচাই যোৱা বছৰটোত জি আই টেগ লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পিছত আমাৰ চৰকাৰে গ্ৰহণ কৰা কেইবাটাও পদক্ষেপে ইতিমধ্যে অসমৰ হস্ততাঁত শিল্পৰ সৈতে জড়িত উদ্যোগীসকলৰ মাজত এটা উৎসাহৰ পৰিৱেশ সৃষ্টি কৰিছে। মুখ্যমন্ত্ৰীয়ে ৰেশম পলু আৰু ৰেশম শিল্পৰ আন আন সামগ্ৰীসমূহ পৰিদৰ্শন কৰে। হস্ততাঁত বস্ত্ৰ শিল্প মন্ত্ৰী ইউজি বৰ্মৰ লগতে বিভাগটোৰ উচ্চ পদস্থ বিষয়াসকল উপস্থিত থাকে উদ্বোধনী অনুষ্ঠানত। নতুনকৈ মুকলি কৰা ৰেশম কেন্দ্ৰটোৱে ৰেশম শিল্পৰ বিকাশৰ লগতে পৰ্যটককো আকৰ্ষণ কৰিব বুলি আশা কৰা হৈছে। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজুৰ সৈতে অচিন্ত পতংগীয়াৰ ৰিপৰ্ট, এনবি নিউজ। অসমৰ ৰেশম শিল্পৰ নতুন গতি, সোণালী ৰেশম উদ্যান আৰু বাণিজ্যিক কেন্দ্ৰ মুকলি। অতীতৰ পৰা ৰেশম শিল্পত চহকী ৰাজ্য অসম। অসমৰ ৰেশম শিল্পৰ উৎপাদিত বস্ত্ৰই দেশে বিদেশে সমাদৰ লাভ কৰি আহিছে। হস্ততাঁত বস্ত্ৰ আৰু ৰেশম বিভাগৰ উদ্যোগত ৰেশম শিল্পত নতুনত্ব অনাৰ চেষ্টা কৰা হৈছে। খানাপাৰৰ ৰেশম পামত স্থাপন কৰা হৈছে সোণালী ৰেশম উদ্যান আৰু বাণিজ্যিক কেন্দ্ৰ। এই বাণিজ্যিক কেন্দ্ৰত সহজলভ্য হ'ব ৰেশম পলুৰ সঁচ, ৰেশম উৎপাদিত সামগ্ৰী, থলুৱা শিপিনীয়ে বোৱা বস্ত্ৰৰ বিক্ৰীৰ ব্যৱস্থা। এই কেন্দ্ৰটো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাজ্যৰ ৰেশম শিল্পৰ বিকাশত চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে বুলি ভাষণত কয়। ঐতিহ্যমণ্ডিত এই ৰেশম উদ্যোগটোৰ বিষয়ে জানিবলৈ আজি স্থাপন কৰা সংগ্ৰহালয় আৰু বাণিজ্যিক কেন্দ্ৰটো এক যথেষ্ট সফল এটা প্ৰচেষ্টা হ'ব বুলি মই আশা কৰোঁ। এই বাণিজ্যিক কেন্দ্ৰত ৰেশম পলুৰ সঁচ, ৰেশম উৎপাদিত সামগ্ৰী আমি সহজলভ্য কৰিব পাৰিম আৰু ৰেশমেৰে বোৱা বস্ত্ৰসমূহ আমি উচিত মূল্যত বিক্ৰীও কৰিব পাৰিম। গামোচাই যোৱা বছৰটোত জি আই টেগ লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পিছত আমাৰ চৰকাৰে গ্ৰহণ কৰা কেইবাটাও পদক্ষেপে ইতিমধ্যে অসমৰ হস্ততাঁত শিল্পৰ সৈতে জড়িত উদ্যোগীসকলৰ মাজত এটা উৎসাহৰ পৰিৱেশ সৃষ্টি কৰিছে। মুখ্যমন্ত্ৰীয়ে ৰেশম পলু আৰু ৰেশম শিল্পৰ আন আন সামগ্ৰীসমূহ
পরিদর্শন করে। হস্ততাঁত বস্ত্র শিল্প মন্ত্রী ইউজি বর্মর লগতে বিভাগটির উচ্চ পদস্থ বিষয়াসকল উপস্থিত থাকে উদ্বোধনী অনুষ্ঠানত। নতুনকৈ মুকলি করা রেশম কেন্দ্রটোয়ে রেশম শিল্পর বিকাশের পর্যটককো আকর্ষণ করব বলে আশা করা হয়েছে। ভিডিও জার্নেলিস্ট রাজুর সহ অচিন্ত পতঙ্গিয়ার রিপোর্ট, এনবি নিউজ।